এটা কি শুনি আছো এইবোৰ হঠাতে হৈ গ'ল মই গমেই নাপালো বছে ইমান জলদি ডিসিশন ললে মই না ক'ব নোৱাৰিলো এনগেজমেন্টৰ ডিসিজন বাহ আচ্ছা গম নাপাও কি কৰি পাছোন মোৰ 15 বছৰ চাকৰি নোহোৱা হৈ গ'ল হয় চাকৰি কেনে মোক এৰি দিবি তোমাক এৰা নাই মই আচ্ছা তো কি কৰি আছ তই জাস্ট এই যে সিচুৱেচনটো মই পাৰ কৰি দিয়া মই সব হ্যান্ডেল কৰি দিম তই মোক ভাল পাও মই তোমাকে ভাল পাওঁ আৰু মই কাম কাকো ভাল নাপাওঁ এই সিচুৱেচন তাৰ লগত কিয় পইচা তোৰ কাৰণে ইমান ইম্পৰ্টেন্ট পইচা ইম্পৰ্টেন্ট নহয় মোৰ কাৰণে জব ইম্পৰ্টেন্ট মই ইমান কষ্ট কৰি এই জবটো ইমান 15 বছৰ পাৰ কৰিছো আৰু যদি এই যে অপৰচুনিটি মই হেৰাই দিও মই বেলেগ চাকৰি নাই নেকি বেলেগ চাকৰি আছে কিন্তু মই এই পজিশন নাপাওঁ তই এই কৰি আছ তোমাৰ কাৰণে কৰি আছো তোমাৰ কাৰণে কৰিছো আমাৰ ফিউচাৰ কাৰণে কৰিছো আমাৰ ফিউচাৰ মই ক'ত আছো আমাৰ ফিউচাৰ মই ক'ত তুমি আছা মই তোমাক বাদ দিয়া নাই জাস্ট এই জানাছো তোমাৰ ফ্ৰেণ্ড জনি মই তাইকো মই হ্যান্ডেল কৰি দিম আৰু যদি মই এইটো মোক বসে মোক প্লিজ বুজা না হাত জোৰিছো প্লিজ বুজা তুমি এই সিচুৱেচনটো বেয়া নকৰিবা প্লিজ মানে পইচা তোৰ কাৰণে বহুত ইম্পৰ্টেন্ট পইচা একো নহয় আচ্ছা তই ইমান চেঞ্জ হৈ গৈছ না মই প্লিজ বুজা না সো বেছি ইম্পৰ্টেন্ট তোৰ পইচা মই চেঞ্জ হোৱা নাই জাস্ট আমাৰ দুটা ফিউচাৰ কাৰণে কৰিছো যেটো আমি ভাল পইচা দিব পাৰো আমি নাই মই নাই তো অকলে আছো তুমি কি কৰি আছ তুমি আছা মোৰ লগত আছা তুমি পাবলিকলি নাথাকিলে এটলিষ্ট মোৰ লগত আছা তুমি যেটো বিশ্বাস কৰা মুকটো বিশ্বাস কৰা নাই কোৱা তুমি তো মোক ভাল পোৱা আৰু মই তোমাক ভাল পাওঁ তুমি এইটো বিশ্বাস কৰা ভাল পাও তই পইচা ভাল পাও তুমি ভুল বুজিছা মই পইচা ভাল নাপাওঁ তুমি কাৰণে তই বিয়া পাতিব ৰেডি তুমি মোৰ লগত ইমান বছৰ আছে তুমি জানা মই এই চাকৰিটো কিমান কষ্ট কৰিছো কিমান ষ্ট্ৰাগল কৰিছো তুমি বুজি পাইছা না মই যদি প্ৰপ'জালটো যদি ছাৰৰ একচেপ্ট নকৰো মোক হয়তো এই চাকৰিৰ পৰা ওলাই দিব আৰু ওলাই যা বেলেগ চাকৰি কৰ বেলেগ চাকৰি কৰিলে মই এই পজিশন নাপাওঁ তুমি নুবুজা কেলে মই এই পজিশন পাব কাৰণে বহুত কষ্ট কৰিছো মই সব সম্ভালি দিমতো আৰে মোটা প্লেন বহুত বেয়া লাগিছে গীতা মোৰ প্লেন আছে মোৰ কিছুমান প্লেন আছে তুমি প্লিজ বুজা মই তুমি প্লেন কেটা শুনিবা আৰু মই সব ভাল কৰি দিম তুমি জাস্ট কাকো নকবা এই কথা আমাৰ ৰিলেচনৰ কথা কাকো নকবা আৰু একো বেয়া নকবা প্লিজ তই মোক এক্সপেক্ট কৰিছ মই ব্লক কৰো তোৰ হেল্প কৰো আমাৰ দুটা কাৰণে হেল্প কৰা তুমি প্লিজ মই সব আমি পাম তুমি যেটো ভাবা তোমাৰ ঘৰ লাগে দুটা তিনটা গাড়ী লাগে সব পাম আমি তুমি ইখিনটা বুজা আমি ক'ত পাম এই এমপ্লয় হৈ থাকিলে সৰু মৰা মই কি পাম 40-50 দৰমহা কি হ'ব মোৰ আমাৰ দুটা কি হ'ব কৰি কিনে আমি কৰিব নোৱাৰো নেকি কিমান দিন মিডল ক্লাস ফ্যামিলি মই যাব নোৱাৰো তুমি বুজা মই বস হ'ব বিচাৰো ইউ আন্ডাৰস্ট্যান্ড মই বস হ'ব বিচাৰো এই কোম্পানীটো মোক লাগে আৰু মইটো হাসিল কৰি বিয়া পাতিলো বি জাস্ট এটা সিচুৱেচন মই হ্যান্ডেল কৰি আছো বিয়াৰ এক্টিং হয় বাস এটা ধৰি লোৱা তুমি কিন্তু ভাতটো মই তোমাকে পাওঁ ন কোনে জানে বিয়াটো তোমাকে পাতিম কোনে জানে এই বিয়াটো নকলি বিয়া হয় তুমি এইটো বুজি লোৱা না আৰু একবাৰ এই প্ৰপাৰ্টি আমাৰ নামত আহি গলে তুমি কি বুজা আমি কেনেকা আজাদি ৰাজ কৰিব পাৰিম তুমি এই কথাটো বুজি পাইছা নাই কোৱা তুমি সিওৰিটি কি আছে ফুল সিওৰিটি আৰু মোৰ প্ল্যান কেতিয়াও ফেল নাযায় তুমি জানা মই যেটো প্ল্যান কৰো সদায় সাকসেস তুমি এইটো ইয়াতে ডিসিশন হয় কোনো দৰকাৰ নাই মালিকিনী হ'ব পাৰিবা এই কথাটো বুজা তুমি মই একো গম নাপাওঁ তোৰ মই কেনেকে বুজাম কোৱা তোমাক just get lost you just get lost go happy থাক তই বুজা ইয়াৰ পৰা ওলাই যা কৈছো ওলাই যা please leave me alone please leave me alone ওলাই যা তই বুজি পোৱা নাই ওলাই যা ইয়াৰ পৰা get out আমি পিছত get out দুদিন পিছত পাতি আছো ঠেলা মাৰিব পাৰা get out